আচলতে শিক্ষক দিৱস আজি সমগ্ৰ ভাৰতবৰ্ষৰ লগতে বিশ্বতে পালন কৰা হ'ব আৰু পাঁচ ছেপ্টেম্বৰটো আচলতে আমি শিক্ষক হিচাপে আমি যথেষ্ট উৎফুল্লিত হৈ থাকোঁ কাৰণ আমি আজিৰ দিনটোত আমাৰ ছাত্ৰ ছাত্ৰীসকলে যিধৰণে শ্ৰদ্ধা মৰম তেওঁলোকৰ যিটো আন্তৰিকতা আৰু এই আন্তৰিকতাৰ মাজত যিধৰণৰ এটা সন্মান প্ৰদান কৰে এই সন্মান প্ৰদান কৰাৰ কাৰণে আমাৰ দায়বদ্ধটো বাঢ়ি যায় গতিকে আমি দেখিছোঁ আমাৰ অনন্ত একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ আজি ছাত্ৰ ছাত্ৰীসকলে শিক্ষাগুৰুসকলক ৰাতিপুৱাৰে পৰা তেওঁলোকে মুখ্য গেটৰ পৰা সুন্দৰভাৱে আধ্যাত্মিক পৰিৱেশৰ আদৰণি জনাইছে আৰু তাৰপিছত ইয়াত এই আমাৰ স্কুলৰ যিখন গেট আছে এই গেটৰ পৰা শিক্ষাগুৰুসকলক ভৰি ধুৱাই তেওঁলোকে সেৱা লৈ লৈ তেওঁলোকে গুৰু আসনত তেওঁলোকক ঘুৱাব আৰু গুৰু আসনত বহোৱাৰ পিছত তেওঁলোকক সম্বৰ্ধনা তেওঁলোকক সেৱা গুৰু সেৱা অনুষ্ঠান আছে গতিকে সামগ্ৰিকভাৱে আমি অনন্ত একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ফালৰ পৰা এইটোৱেই বিচাৰিছোঁ যে সমগ্ৰ অসম বা ভাৰতবৰ্ষৰ শিক্ষকসকলে আজিৰ দিনটোত এটা সন্মান আৰু তেওঁলোকৰ এই সন্মানৰ মাজেদি সমাজৰ প্ৰতি তেওঁলোকৰ যিটো দায়বদ্ধতা এই দায়বদ্ধতাটো দুগুণে বা বহুগুণে বাঢ়ি যোৱাটো যাতে পৰিলক্ষিত হয় তেনেকুৱা এটা কাৰ্যসূচী হাতত সকলোৱে ল'ব লাগে আৰু আমি আজি সেইকাৰণে শিক্ষাগুৰুসকলক লৈ আজি আমি ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা এনেকুৱা এটা কাৰ্যসূচী লোৱা গৈছে যে যিটো কাৰ্যসূচীৰ জৰিয়তে সমগ্ৰ অঞ্চলত এটা যাতে প্ৰভাৱ পৰে আৰু ছাত্ৰ ছাত্ৰীসকলেও ইয়াৰ জৰিয়তে শিক্ষকসকলক সন্মান কৰিবলগীয়া যিটো বিষয় সেই বিষয়টো যাতে গভীৰভাৱে উপলব্ধি কৰিব পাৰে আৰু সেই গভীৰ উপলব্ধিৰ পিছত আজি তেওঁলোকে যিখিনি আয়োজন কৰিছে যিধৰণে তেওঁলোকে এই ৰাতিপুৱাৰ পৰা শিক্ষকসকলক সন্মান আৰু শ্ৰদ্ধা জনোৱাৰ কাৰণে যিটো ব্যৱস্থা লৈছে এইটো আচলতে এই অঞ্চলৰ কাৰণে এটা নজিৰবিহীন ঘটনা আৰু এই অঞ্চলৰ কাৰণে এটা আদৰণীয় আৰু আদৰ্শস্বৰূপ এটা কৰ্ম কৰিছে বুলি মই অনুভৱ কৰিছোঁ গতিকে মই এই চাগতে সকলো শিক্ষকসকল শিক্ষকৰ হৈ সমগ্ৰ অসমবাসীলৈ মই শুভেচ্ছা জনাইছোঁ শিক্ষকসকলৰ সুস্থ স্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ আচলতে ছাত্ৰ ছাত্ৰীক আমি যিবিলাক বিভিন্ন দিৱসবিলাক আচলতে দেখা যায় চৰকাৰৰ ফালৰ পৰা এটা ফিক্স সিদ্ধান্ত লৈ কিছুমান নিৰ্দিষ্ট নিয়ম জাপি দিয়ে কিন্তু সেইটো নহয় আচলতে শিক্ষানুষ্ঠানবোৰক মুকলি মনেৰে চিন্তা কৰিব দিব লাগে সেই দিৱসটো কেনেকৈ উদযাপন কৰিব আৰু মুখ্য উদ্দেশ্য থকা উচিত যে ছাত্ৰ ছাত্ৰীসকলক তাত জড়িতকৰণটো কেনেকৈ জড়িত কৰিব পাৰি তেওঁলোকৰ দ্বাৰা অনুষ্ঠানবিলাক কেনেকৈ কৰাব পাৰি কাৰণ তেওঁলোকক যেতিয়া জড়িত কৰা যাব তেওঁলোকৰ অন্তৰত যিটো উপলব্ধি হ'ব সেই উপলব্ধিটো বাস্তৱসন্মত আৰু স্থায়ী কিন্তু আমি যদি বলপূৰ্বকভাৱে এটা নিৰ্দিষ্ট কাৰ্যসূচী জাপি দিওঁ তেতিয়াহ'লে তেওঁলোকে সেইটো গ্ৰহণযোগ্য নহ'বও পাৰে তেওঁলোকে তাক গ্ৰহণ কৰিব নোৱাৰিবও পাৰে গতিকে সেইকাৰণে আজিৰ শিক্ষক দিৱসত আমাৰ শিক্ষকসকলক ছাত্ৰ ছাত্ৰীসকলে যিটো আন্তৰিকতাৰে এটা আধ্যাত্মিক পৰিৱেশত যিটো শ্ৰদ্ধা জ্ঞাপনৰ যিটো অনুষ্ঠান লৈছে এনেকুৱা অনুষ্ঠানে ছাত্ৰ ছাত্ৰীসকলক শিক্ষকৰ প্ৰতি যিটো সন্মান আৰু আমাৰ সমাজত ছাত্ৰ ছাত্ৰীসকলৰ যিটো অনৈতিক কাৰ্য বা বিশৃংখল উশৃংখল যিটো পৰিৱেশ এই পৰিৱেশৰ পৰা আজিৰ ছাত্ৰ ছাত্ৰীসকলৰ মোৰ এটা উপলব্ধি হৈছে ইয়াত নিশ্চয় তেনেকুৱা পৰিৱেশ ইয়াত কোনোদিন বিৰাজ নকৰিব গতিকে সকলো শিক্ষানুষ্ঠানে যদি ঠিক তেনেকুৱা ধৰণৰ পদক্ষেপবিলাক লয় তেতিয়া সমাজত এটা জগাত্মক পৰিৱেশ নিশ্চয় সৃষ্টি হ'ব আৰু শিক্ষানুষ্ঠানৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলক যিটো নৈতিকতাৰ শিক্ষা বা মূল্যবোধৰ শিক্ষা সেইটো নিশ্চয় মানে তেওঁলোকে পাব বুলি মই অনুভৱ কৰোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ